আমি বহুত বহুত আনন্দিত হৈছোঁ মাতৃ হিচাপে কি ক'ম মাতৃ বুকু ভাগি পৰিছিলে কোনে বুজিব মাতৃ কৰোণ বেদনা এইটোৱে ক'ব খোজো আমাৰ অনুৰোধ ৰক্ষা কৰি পৰেশ বৰুৱা ডাঙৰীয়াই যিটো চৰম শাস্তিৰ পৰা ৰেহাই দিলে তাৰ বাবে আমি অশেষ ধন্যবাদ দিছোঁ আৰু এতিয়া এইটোৱে কথা পিছৰ যাতে তেওঁক আৰু বিশেষ শাস্তি নিদিয়ে আৰু এতিয়া দীঘলীয়া টাইম এটা যেনেকৈ পাঁচ বছৰ দিন তেওঁ থাকিবলগীয়া হৈছে নিজকে সংশোধন কৰিবৰ কাৰণে সেইখিনি যাতে পৰেশ বৰুৱা ডাঙৰীয়াই সকলোখিনি বিচাৰ বিবেচনা কৰিব যাতে বিশেষ শাস্তি নিদিব সেইটোৱে আজি বহুত শুনি বহুতেই মানে আনন্দ লাগিছে যে এই চৰম শাস্তিৰ পৰা পৰেশ বৰুৱা ডাঙৰীয়াই ল'ৰাটোক ৰেহাই দিছে সেয়ে বহুত বহুত ধন্যবাদ মাতৃ হিচাপত এয়াই মোৰ অনুৰোধ পৰেশুৱা ডাঙৰীয়ালৈ আলফা স্বাধীনলৈ যে ল'ৰাটো মুক্তি পথৰ পৰা ৰেহাই দি ল'ৰাটোক পাঁচ বছৰলৈ নিজকে সি সংশোধন হওক আৰু তাতো ল'ৰাটো দুখ দায় হ'লেও পৰেশুৱা ডাঙৰীয়া যাতে সংগঠনো ল'ৰাটোক যেন কিবা দুখদায় হ'লেও ক্ষমাও কৰিব আমি একো নাজানো পয় যোৱা ডাঙৰীয়া এইটো কথা এইষাৰ কথা শুনি আমি বহুত বহুত আনন্দিত হৈছো মাতৃ হিচাপে কি কম মাতৃ বুকু ভাগি পৰিছিলে কোনে বুজিব মাতৃ কৰোণ বেদনা পুত্ৰ হিচাপে মাত মাতৃ চাবলৈ বিচাৰো যাতে আমাৰ কথা যেন কয় যোৱা ডাঙৰীয়াই অনুৰোধ কৰি আশা আশা কৰিছোঁ ল'ৰাটোক যেন সু সৰিয়হ ঘৰলৈ যেন পঠায়ো দিব এয়াই আপোনাৰ ওচৰত মোৰ সৰল প্ৰাৰ্থনা এইটোৱে ক'ব খোজোঁ আমাৰ অনুৰোধ ৰক্ষা কৰি পৰেশ বৰুৱা ডাঙৰীয়াই যিটো চৰম শাস্তিৰ পৰা ৰেহাই দিলে তাৰ বাবে আমি অশেষ ধন্যবাদ দিছোঁ আৰু এতিয়া এইটোৱে কথা পিছৰ যাতে তেওঁক আৰু বিশেষ শাস্তি নিদিয়ে আৰু এতিয়া দীঘলীয়া টাইম এটা যেনেকৈ পাঁচ বছৰ দিন তেওঁ থাকিবলগীয়া হৈছে নিজকে সংশোধন কৰিবৰ কাৰণে সেইখিনি যাতে পয়েশ বুঢ়া ডাঙৰীয়াই সকলোখিনি বিচাৰ বিবেচনা কৰিব যাতে বিশেষ শাস্তি নিদিব